everyone, welcome to Career Class. So আজি আমাৰ daily current affairs video to আৰম্ভ কৰা আগতে এইখিনিতে এটা important announcement আছিলে Career Class এ main specific এটা power pack package লৈ আনিছে যিহেতু APSC prelims already হৈ গল আৰু APSC tentative calendar অনুসৰি mains তেওঁলোকে conduct কৰিব জুন or জুলাই সো সেই ক্ষেত্ৰত আমি এতিয়াৰ পৰা আমাৰ প্ৰস্তুতি চলাই নিব লাগিব ৰাইট সো আমাৰ Career Class এ এইখিনি package lo ana hoise jot main stage series apnaloke avail koribo paribo at 7000 jot thakibo 4 khon koi papers per set 4 khon koi paper thakibo right aru the cherry on the top is that apnaloke within 48 hours gute feedback hini lobo paribo right so apnaloke keneke test series tu likhise kiman attempt korise aru ki enhancement or provision gute khini feedback apnaloke within 48 hours pabo logote mains guidance etao lo ana hoise So সম্পূৰ্ণ ৰূপে আপোনালোকক নাৰ্চাৰ কৰা হ'ব 2 ক্লাसेस ডেইলি থাকিব আৰু 9000 ত আপোনালোকে এটো এভেইল কৰিব পাৰে আৰু এটা কম্বো পেকেজ লৈ আনা হৈছে যত টেষ্ট সিৰিজ আৰু মেইনছ গাইডেন্সও আপোনালোকে পাব ফৰ 15000 ৰাইট আৰু যদি আপোনালোকে ভাবিছে যে মোৰ GS2 বা GS1 এখিনি মোৰ ঠিকে আছে বাট মই এথিক্স বা ইন্টাৰনেশ্যনেল ৰিলেশনছ এনেকুৱা কিছুমান ইন্ডিভিজুৱেল সাবজেক্ট লব বিচাৰিছো সেই ক্ষেত্ৰটো আপোনালোকৰ কাৰণে এনেকুৱা সুবিধাজনক কৰি 2500 দি আপোনালোকে ইন্ডিভিজুৱেল সাবজেক্টছ খিনি এভেইল কৰিব পাৰিব লগতে যদি আপোনালোকে ভাবে যে দুটা সাবজেক্ট মই লও তেতিয়াও আপোনালোকে এভেইল কৰিব পাৰিব ফৰ 4000 ৰাইট সো এই গুটি প্যাকেজ খিনি আপোনালোকৰ জেনেকে ইন্টাৰেষ্ট খিনি এলাইন হয় ৰাইট যেখিনি আপোনাৰ প্ৰয়োজন হয় সেইখিনি এভেইল কৰিবলৈ হলে আমাৰ এই তলত দিয়া নম্বৰটোত আপোনালোকে কল কৰিব পাৰে ৰাইট আৰু কিবা যদি কোৱেৰিও থাকে সম্পূৰ্ণৰূপে আপোনালোকক কোঅপাৰেট কৰা হ'ব ঠিক আছে অলৰাইট So আজি আমাৰ টপিক সমূহ আমি আৰম্ভ কৰো আমাৰ প্ৰথম টপিকটো লোৱা হৈছে দা আসাম ট্ৰিবিউনৰ পৰা ফুড ফৰ থট এটা সিগনিফিকেন্ট টপিক হয় মেইনছ পার্সপেক্টিভ আমি যদি চাও জিএস পেপাৰ 2 হক বা জিএস পেপাৰ 3 এনেকুৱা ধৰণৰ টপিক বিলাক সিগনিফিকেন্ট হৈ পৰে অলৰাইট কাৰণ ফুড সেফটি ৰিলেটেড যথেষ্টখিনি ইস্যুজ আহি আছে আমি নিউজত দেখি আছো আৰু সেই হন্তবত হয়তো এনেকুৱা ধৰণৰ প্ৰশ্ন খুদি দিবও পাৰে যেহেতু বহুত বেছি নিউজত আছে ৰাইট আৰু আজি যেহেতু ওয়াৰ্ল্ড ফুড সেফটি ডে হয় সেই হন্তবতো আমি দেখিছো এনেকুৱা ধৰণৰ এডিটৰিয়েল সমূহ আহিছে অলৰাইট সো আমি যদি মূলতে চাবলৈ যাওঁ যে এই এডিটৰিয়েলটোত কি কথানো ডিসকাস কৰা হৈছে mostly the editorial highlights the critical importance of food safety for public health and well-being right so ইয়াত ধুনিয়াকে ডিসকাস কৰা হৈছে কেনেকুৱা ধৰণৰ ফুড সেফটি ইস্যুজ আছে হয়নে সো হে হন্তবত গ্লোবাল প্ল্যাটফৰ্মত কেনেকুৱা ধৰণৰ ইনিশিয়েটিভ আনা হৈছে আমাৰ ভাৰতত কেনেকুৱা ধৰণৰ প্ৰাবধান আনা হৈছে ৰাইট সো এই গুটেখিনি ডিসকাস কৰা হৈছে এইখিনি আমি চাম So first আমি বুজিব লাগিব the importance of safe food কিয় ইমান দৰকাৰী হৈ পৰে যতু যিখিনি খাদ্য আমি হেৱন কৰ হেখিনি বহুতখিনি safe হক right so access to sufficient nutritious food is essential for supporting life and improving health হয়নে so আমাৰ হেলথ to totally depend হৈ থাকে আমি কেনেকুৱা ধৰণৰ ফুড ইনটেক কৰো হয়নে বা আমি কেনেকুৱা ধৰণৰ এনভায়ৰনমেন্টত বাস কৰি আছো হে গুটেখিনি আসলে ডিটাৰমিন কৰে আমাৰ হেলথ আমি যদি অকল ধৰক ফাস্ট ফুডে খাই থাকো বা এনেকুৱা ধৰণৰ কিছুমান খাদ্যয়ে খাই থাকো যিখিনি সেফ নহয় সেই হন্তবত ডাইৰেক্টলি আমাৰ হেলথক যথেষ্টখিনি ইম্প্যাক্ট পৰে হয়নে সো having safe food is very essential right so with advancement in agriculture medicine and the environment modern and hybrid food have emerged to benefit us হয়নে সো আপোনালোকে নিশ্চয় জানে এটা সময়ত আমাৰ ভাৰতত কেনেকুৱা ধৰণৰ সিচুৱেশন আছিল ৰাইট ফেমাইন ইত্যাদি কিনো হোৱা নাছিল তাৰ পাছত আমি দেখিছো বহুতখিনি সাইন্টিফিক এডভান্সমেন্ট কৰা হল গ্ৰীন ৰিভলিউশন ইত্যাদি আনা হল সো ফুড সাফিশিয়েন্ট কৰিবলৈ যত্ন কৰিলে হয়নে আজি দিনত আমি যদি চাও হাইব্ৰিড ফুডস আছে কিমান কি আনা নাই হয়নে সো এই গুটেখিনি আমাক বেনিফিট কৰিবলৈ কৰা হৈছে কিন্তু the increasing cost associated with new technology sometimes compromise the efficacy and safety of these products leading to vicious cycle of illness and malnutrition so আপোনালোকে নিশ্চয় শুনিছেই চাগে আগতে আমি কোন হয় মা দেতা হতে কয় আমাৰ দিনত এনেকুৱাহে আছিল খাদ্যটো এনেকুৱা সোৱাদ আছিল আজি দিনত হেখিনি সোৱাদ নাই কিয়া হয়নে সো কি হৈ আছে যেহেতু ইমান বেছি পপুলেশন বৃদ্ধি পাইছে আৰু সেই পপুলেশন খিনি ফিড কৰিবলৈ হলে আজিকালি কিছুমান
খাদ্যৰ ক্ষেত্ৰত আমি দেখিছোঁ ছেফটিটো এনচিয়'ৰ নকৰে হয়নে চ' এইবিলাকে কিন্তু যথেষ্টখিনি ইম্পেক্ট এটা পেলাইছে হয়নে চ' যিহেতু আমি কেতিয়াবা বহুত লোকে আচলতে নিজৰ কৰ্মই এনেকুৱা হৈ থাকে নিজৰ খাদ্য বনাবলৈ সময় নাথাকে সেই সন্দৰ্ভত তেওঁলোকে ইনষ্টেণ্ট ফুড খাবলৈ চেষ্টা কৰে প্ৰচেছ ফুড হওক হয়নে বা মেগী হওক এইবিলাক যদি বাৰে প্ৰতি সেৱন কৰি থাকে হেল্থত কিন্তু বহুতখিনি প্ৰভাৱ পৰে হয়নে চ' এইবিলাক কিছুমান ইছ্যুজ আছে চ' আমি যদি চাওঁ কজ অফ আনছেফ ফুড হয়নে চ' যিহেতু মই কৈ আছোঁ ইমান বেছি পপুলেশ্যন বৃদ্ধি পাইছে সেই পপুলেশ্যনখিনি ফিড কৰিবলৈ খাদ্য ক্ষেত্ৰত যথেষ্টখিনি আনছেফ প্ৰেক্টিচেছ তেওঁলোকে লয় যেনে ধৰক improper handling and storage আমি জাষ্ট কালি পাতিছিলোঁ ৰাইট কেনেকৈ পৰি থাকে গোটেই চাউলৰ বস্তা পৰি থাকে সেইখিনি য'ত নিগনি ইত্যাদিয়ে খায় সেইখিনি যদি প্ৰচেছ কৰি আকৌ মানুহকে খুৱায় চাওক চ' আল্টিমেটলি কি হ'ব হেল্থততো ইম্পেক্ট পৰিবই লগতে লেক অফ প্ৰিভেণ্টিভ মেজাৰ্ছ নাথাকে ইনকাৰেক্ট ফাৰ্মিং মেথডছ এণ্ড হাইজিন কণ্ডিশ্যনছ আহি পৰে তাৰপিছত এবিউজ অফ ফুড এডিটিভছ এণ্ড কেমিকেলছ ভেৰি ইম্পৰ্টেণ্ট যদি আপোনালোকে গুৱাহাটীত কোনোবা এখন মাৰ্কেটত যায় আপোনালোকে চাব এটা ভাল বিশুদ্ধ ফ্ৰুটছ আপোনালোকে নেদেখিবই হয়নে কলবিলাকতো চবতে আমি দেখিছোঁ কিছুমান তেওঁলোকে কেমিকেলছ ইউজ কৰে যাতে তেওঁলোক ৰাইপ কৰিব পাৰে হয়নে চ' এনেকুৱা ধৰণৰ ইছ্যুজ থাকে তাৰপিছত ফুড এডাল্টাৰেশ্যন আমি দেখোঁ ইউজ অফ এডাল্টাৰেণ্টছ টু মেক ফুড লুক বেটাৰ অৰ লাষ্ট লংগাৰ হয়নে চ' কিছুমান তেওঁলোকে অইল ইউজ কৰে প্ৰিজাৰ্ভেটিভ ইউজ কৰে সেইখিনি কিন্তু বহুত আমাৰ হেল্থত ইম্পেক্ট পেলায় হয়নে চ' এতিয়া এটা ইছ্যু আহি আছে যে ভাৰতৰ যিটো মচলাত তাত এনেকুৱা ধৰণৰ প্ৰিজাৰ্ভেটিভ ইউজ কৰিছে য'ৰ আচলতে প্ৰলং ইউজত কি হ'ব মানুহৰ কেঞ্চাৰো ফৰ্ম হ'ব পাৰে হয়নে চ' এনেকুৱা ইছ্যুজ কিছুমান আহি আছে লগতে ডিচেপশ্যন অফ কাষ্টমাৰ্ছ এণ্ড ৰিস্ক টু দেয়াৰ হেল্থ খুব এনেকুৱা ধৰণৰ একশ্যনছবিলাক দেখি পোৱা হৈছে হয়নে আমি সেইখিনি ডিছকাছ কৰিম চ' মিছলেবেলিং এণ্ড প্ৰিজাৰ্ভেটিভছ ভেৰি ইম্পৰ্টেণ্ট এনেকুৱা ধৰণৰ ইছ্যুজ হৈ আছে চ' এই ষ্টাডি ৰিভিল ডেট মিছলেবেলিং ইজ এ ছিগনিফিকেণ্ট পাব্লিক হেল্থ কনচাৰ্ণ উইথ 21% অফ 81 কেছ ইনভলভিং ফুড প্ৰডাক্ট মিছলেবেলিং দেখিছে চে ফৰ এক্সাম্পল এটা প্ৰডাক্টত কোনোবা এটা ইনগ্ৰিডিয়েণ্ট দিয়া আছে হয়তো সেই ইনগ্ৰিডিয়েণ্টজন যোনজন ব্যক্তিয়ে ইনটেক কৰিব তেওঁৰ কাৰণে এলাৰ্জেটিকো হ'ব পাৰে হয়নে তেওঁ হয়তো ইনটলাৰেণ্ট হ'ব পাৰে ফৰ ডেট ইনগ্ৰিডিয়েণ্ট যিহেতু ইয়াত মেনশ্যন কৰা নাই যেতিয়া তেওঁ এইটো সেৱন কৰিব জাষ্ট ইমেজিন তেওঁলোকৰ হেল্থত কেনেকুৱা ধৰণৰ প্ৰভাৱ পৰিব হয়নে এইবিলাক মিছলেবেলিং কৰা হয় কিছুমান কয় জিৰ' চুগাৰ বা চুগাৰ ফ্ৰী হয় ৰাইট কিন্তু তাত বহুত পৰিমাণত চুগাৰ থাকে হয়নে চ' এইবিলাক বহুত ছিগনিফিকেঞ্চ আছে বহুতখিনি এইবিলাক ইম্পেক্ট আছে লগতে মেনি ফুড চেম্পলছ ফ্ৰম ৰেষ্টুৰেণ্টছ গ্ৰচাৰী ষ্ট'ৰ্ছ এণ্ড ছুপাৰ মাৰ্কেটছ ৱেৰ জেনেটিকেলি আইডেণ্টিফাইড এজ ডিফাৰেণ্ট স্পিচিজ দেন দ'জ লিষ্টেড অন দ্য লেবেলছ দেখিছে উইথ চি ফুড বিং দ্য মষ্ট ফ্ৰিকুৱেণ্টলি মিছলেবেল ভেৰি ইম্পৰ্টেণ্ট এনেকুৱা ধৰণৰ ইছ্যুজ আহি আছে হয়নে চ' এইবিলাক যেতিয়া আমি খাম আমি সেৱন কৰিম চ' আমাৰ হেল্থত কেনেকুৱাকৈ ইম্পেক্ট পেলাইছে আপোনালোকে নিজে এতিয়া চাগে অনুমান কৰিব পাৰিছে হয়নে লগতে যিখিনি প্ৰিজাৰ্ভেটিভ ইউজ কৰে হোৱাইল এক্সটেণ্ডিং শ্বেল্ফ লাইফ পজেছ ছিৰিয়াছ হেল্থ ৰিস্ক যিটো ফৰ্মেলডিহাইড ইউজ কৰা হয় ইউজ বাই ফিছাৰমেন এণ্ড ফিছ মাৰ্চেণ্ট কেন কজ লাং ইনফেকশ্যন এণ্ড কেঞ্চাৰ দেখিছে চ' এনেকুৱা ধৰণৰ ইছ্যুজ হৈয়ে থাকে আপোনালোকে নিশ্চয় দেখিছে অসমৰ মাছত ফৰ্মেলডিহাইড পোৱা গৈছে এনেকুৱা ধৰণৰ ইছ্যুজ হৈছিলে হয়নে নিউজত খুব প্ৰচলিত হৈ আছিলে যোৱা এটামান বছৰ পূৰ্বে কিন্তু এনেকুৱা ইউজ হৈ থাকে কিয় কৰে যাতে মাছটো ভালকৈ প্ৰিজাৰ্ভ কৰি ৰাখক আৰু চেল্ফ লাইফ বাঢ়ক যাতে আমি গম পাওঁ এই মাছ হওক বা যি হওক বহুত ফ্ৰেজাইল হয়নে বেছি লনজিভিটি নাথাকে ৰাইট চ' এটা দিনতে হয়তো সকলো মানুহেতো এইখিনি কনজিউম কৰিব নোৱাৰে বিক্ৰী নহ'বও পাৰে চ' সেইবিলাক প্ৰিজাৰ্ভেটিভ ইউজ কৰা হয় আৰু সেই প্ৰিজাৰ্ভেটিভ যেনেকৈ ফৰ্মেলডিহাইড এইবিলাক মনত থৈ দিব কাৰণ এনচাৰ লিখিলে আমি এইবিলাক যদি মেনশ্যন কৰোঁ আমাৰ এনচাৰটো বহুত বেছি এডভান্স হ'ব হয়নে চ' কিন্তু এই ফৰ্মেলডিহাইড যদি আমি সেৱন কৰোঁ আমাৰ লাং ইনফেকশ্যন পৰ্যন্ত হৈ যাব পাৰে দেখিছে চ' এইবিলাক বহুত ইছ্যুজ আছে লগতে ইনভেষ্টিগেশ্যন ফাউণ্ড ফৰ্মেলডিহাইড কণ্টামিনেশ্যন ইন ফিছ ফ্ৰম লোকেল মাৰ্কেটছ ইন দ্য নগাঁও ডিষ্ট্ৰিক্ট চাওক এইবিলাক মনত ৰাখিব আমাৰ অসমতে এনেকুৱা হৈছে নগাঁও ডিষ্ট্ৰিক্ট উইথ হাই পজিটিভ ৰিজাল্টছ ইন লেবিঅ' ৰহিতা যিটো ৰহু মাছ আমি কওঁ আৰু কাটলা মাছ যিটো বাহু ঠিক আছে চ' নগাঁও যিটো বাহু মাছ হওক বা ৰৌ মাছ হওক ইয়াত আমি এনেকুৱা ধৰণৰ ফৰ্মেলডিহাইড কণ্টামিনেশ্যন দেখা পাইছোঁ ৰাইট চ' ইয়াৰ পৰা ভাবক কিমান বেছি হেল্থ ইম্পেক্ট পলাব হয়নে এয়া চাওক যিহেতু এই ছাপ'জ এই আইটেমটোতে ইয়াত যিহেতু
এগ আছে ইনগ্ৰেডিয়েণ্টত দিয়া আছে বাট কণ্টেইনছত লিখা নাই নট ইনক্লুড এগ বুলি কোৱা হৈছে দেখিছে চ' ইয়াৰ ফলত কি হৈছে বহুতখিনি মিছলেবেলিং হৈ পৰিছে এতিয়া মানুহে যেতিয়া ল'ব পটককৈ এইখিনিতো নাচায় পটককৈ চাব ইয়াত কি কিনো আছে মিল্ক এণ্ড হুইট বাছ লৈ লওঁ তাৰ ফলত যদি কোনোবা এগ ইনটলাৰেণ্ট হয় বা কাৰোবাৰ এলাৰ্জেটিক হয় কিমান বেছি হেল্থ ইম্পেক্ট পৰিব হয়নে চ' এইবিলাক মিছলেবেলিঙৰ ডাঙৰ ইছ্যুজ আছে আৰু আমি নিউজত দেখিয়ে আছোঁ হয়নে অলৰাইট চ' এই যে আনছেফ ফুড এইখিনি সেৱন কৰাৰ কাৰণে কেনেকুৱা ধৰণে ইম্পেক্ট পেলাইছে সেইখিনি বহুত ইম্পৰ্টেঞ্চ আছে যেনে ধৰক আনছেফ ফুড কণ্টামিনেটেড উইথ হাজাৰ্ডাছ ছাবষ্টেঞ্চেছ এণ্ড মাইক্ৰ' অৰ্গেনিজমছ ইজ ৰেছপনচিবল ফৰ অভাৰ 200 ডিজিজেছ ৰেঞ্জিং ফ্ৰম কেঞ্চাৰ টু ডায়েৰিয়া দেখিছে চ' এনেকুৱা ধৰণৰ আনছেফ ফুড সেৱন কৰাৰ কাৰণে 200তকৈ অধিক বেমাৰৰ সৃষ্টি হৈছে ৰাইট চ' দিছ ইজ ৰেঞ্জিং ফ্ৰম কেঞ্চাৰ টু ডায়েৰিয়া চ' দিছ ইজ ভেৰি ক্ৰুচিয়েল ৰাইট লগতে একৰ্ডিং টু জি কামালা বৰ্ধন ৰাও এনেকুৱা নামবিলাক মনত থৈ দিব পাৰে বিকজ হি ইজ চিফ এক্সিকিউটিভ অফ দ্য ফুড ছেফটি ষ্টেণ্ডাৰ্ডছ অথৰিটি অফ ইণ্ডিয়া ভেৰি ইম্পৰ্টেণ্ট APSC যিটো আমি কওঁ চ' তেওঁৰ মতে কণ্টামিনেটেড ফুড কজ 600 billion infections and 4,20,000 deaths annually ভাবি চাওক কিমান ডাঙৰ এটা ইছ্যু হয় হয়নে চ' এনেকুৱা ধৰণৰ ষ্টেটমেণ্টছসমূহ আপোনালোকে হেণ্ডি কৰি ৰাখিব পাৰে যিহেতু জি কমলা বৰ্ধন ৰাও তেখেত চিফ এক্সিকিউটিভ অফ দ্য FSSAI হয়নে চ' তেখেতে নিজে এই ষ্টেটমেণ্টটো দিছে যে কণ্টামিনেটেড ফুড কজেছ 600 million infections and 4,20,000 deaths annually ৰাইট চ' ফুড ছেফটি ৰিলেটেড কিবা যদি প্ৰশ্ন সোধে আমি এইখিনি কথা ক'ব পাৰিম আৰু আপোনালোকে দেখিছিলে চাগে নিউজত আছিলে যে সৰু ছোৱালী এজনী তাইৰ বাৰ্থডে আছিলে চ' কেক তেওঁলোকে অৰ্ডাৰ কৰিছিলে সেই কেকটো সেৱন কৰাৰ পাছতে ছোৱালীজনীৰ মৃত্যু হ'ল হয়নে চ' বহুত দুখ লগা কথা চ' ফুড ৰিলেটেড আমি যথেষ্টখিনি মৃত্যু দেখি আছোঁ right আৰু over the past 50 years the use of fertilizers and pesticides has increased nearly 170 times দেখিছে so যোৱা 50টা বছৰত আমি দেখিছোঁ যিখিনি ফাৰ্টিলাইজাৰ আৰু পেষ্টিচাইডছ সাংঘাতিক ধৰণে আচলতে ইনক্ৰিজ হৈছে প্ৰায় 170 times so ভাবক এইখিনিটো তাৰ ৰিটেইন হৈ থাকে right leading to long lasting residues of toxic chemicals that contaminate food harm environment and enter the food chain right so এনেকেও আমাৰ দেহাটোত বহুতখিনি হানি পেলাইছে so food adulteration involving addition of unnecessary or harmful substances deceives consumer or poses significant health risk by lacking essential nutrients very important even আমি দেখিছো হালধিত কিছুমান লিডৰ তাত দেখা পোৱা গৈছে এনেকুৱা ধৰণৰ সামগ্ৰী তেওঁলোকে এড কৰে তাৰ ফলতো মানুহৰ হেল্থ ইম্পেক্ট পৰে বিশেষকৈ সৰু ল'ৰা ছোৱালীত আৰু বেছি ইম্পেক্ট হয়নে চ' দিছ ইজ ভেৰি ক্ৰুচিয়েল চ' লগতে ফুড বৰ্ন ডিজিজ এণ্ড ছেফটি চেলেঞ্জ আহি পৰিছে চ' যিহেতু এনেকুৱা সেৱন কৰা হৈছে আউটব্ৰেক অফ ফুড বৰ্ন ডিজিজ ইন ইণ্ডিয়া অফেন গ' আনৰিপৰ্টেড এণ্ড আনইনভেষ্টিগেটেড চে ফৰ এক্সাম্পল আজি কোনোবা এটা জেগাত বা আজি মোৰ ঘৰতে এনেকুৱা ধৰণৰ ফুড ছেফটি কিছুমান কনচাৰ্ণ আছে হয়নে চ' কি হয় এইখিনি আনৰিপৰ্টেড হৈ পৰে ক'তো FIR ইত্যাদি দিয়া নহয় তেনেকেই গুচে এইটো খাই দিলে এনেকুৱা বেমাৰ হৈ গ'ল ডক্তৰক দেখালে ভাল হৈ গ'ল ঠিক আছে ৰাইট সেইটো তেনেকৈ এৰি দিয়া হয় যিহেতু আনৰিপৰ্টেড হৈ থাকে সেইকাৰণে আনইনভেষ্টিগেশ্যনো হৈ পৰিব ৰাইট সেইখিনি ইনভেষ্টিগেট কৰাই নহয় কিয়নো হৈছিলে কি কথা তাৰ ফলতো বহুতখিনি এনেই আনৰিপৰ্টেড হৈ থকাৰ কাৰণে এড্ৰেছ কৰাই নহয় হয়নে চ' মেকিং ইট ডিফিকাল্ট টু কণ্টেইন দেম এণ্ড আইডেণ্টিফাই দ্য ৰেছপনচিবল ফুড ডিটেক্ট and eliminate contaminants and strengthen food safety policies right so just 2-3 দিনৰ মনৰ পূৰ্বেও আমি দেখিছোঁ নিউজত এটা ঘটনা হৈছিলে য'ত মৰাণৰ এখন হোটেলত মানভাৰী আছিলে ইফ আই এম নট ৰং তাত এনেকুৱা ব্ৰেড সেৱন কৰি যিহে মানুহৰ গোটেই ফেমিলিটোৰ ৰাইট তেওঁলোকৰ বাচ্চাক ল'ৰাটোৰ কাৰণে সি টিফিন তৈয়াৰ কৰিছিলে টিফিনটো সেৱন কৰাৰ পাছতে ল'ৰাটোৰ খুব পেট বিষ ইত্যাদি হ'ল চ' মষ্ট প্ৰবেবলি তেওঁলোকে কৈছে যে সেই ব্ৰেডটোৱে বহুত পুৰণা আছিলে বা তাত কিছুমান ফুড ছেফটি এনচিয়'ৰ কৰা হোৱা নাছিলে হয়নে চ' এনেকুৱা কিছুমান ইছ্যুজ থাকে চ' দ্য ইনক্ৰিজিং ডিপেণ্ডেঞ্চ অন প্ৰচেছড এণ্ড ৰেডিমেড ফুডছ ডিউ টু আৰ্বানাইজেশ্যন চেঞ্জিং হেবিটছ কম্প্ৰমাইজেছ ফুড কোৱালিটি এণ্ড হাইটেন্স দ্য ৰিস্ক অফ ফুড বৰ্ন ইলনেছ ভেৰি ইম্পৰ্টেণ্ট যিহেতু মই কৈছোঁ আমাৰ পপুলেশ্যন বহুত বৃদ্ধি হৈছে আৰু বহুত লোক আচলতে
আৰ্বান এৰিয়াত গৈছে এৰাউণ্ড 36% আজিৰ দিনত যদি চাওঁ লোক আৰ্বান এৰিয়াজত থাকে চ' যেতিয়া আৰ্বান এৰিয়াজত থাকে মষ্ট প্ৰবেবলি কি হয় তেওঁলোকে ইমান বেছি কৰ্মৰ লগত জড়িত হৈ থাকে হয়নে তেওঁলোকে মষ্টলি ভাল এমপ্লয়মেণ্ট অপৰচুনিটিৰ কাৰণে তাত যায় চ' তাত নিজে ভাত খাদ্য ইত্যাদি বনাবলৈ অকণমান সময় নাটনি হৈ যায় তাৰ ফলত তেওঁলোকে যিখিনি প্ৰম্পট এণ্ড ইজিলি হয় ডেট ইজ ৰেডিমেড ফুডছ এণ্ড প্ৰচেছ ফুডছ ৰাইট সেইখিনি সেৱন কৰাৰ কাৰণেও যথেষ্টখিনি ফুড বৰ্ন ইলনেছ হৈছে হয়নে চ' দ্য ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যন অফ এগ্ৰিকালচাৰ এণ্ড লাইভষ্টক ইণ্ডাষ্ট্ৰি টু মিট ৰাইজিং গ্ল'বেল ডিমাণ্ডছ ইণ্ট্ৰডিউচেছ ব'থ অপৰচুনিটিজ এণ্ড চেলেঞ্জেছ ফৰ এনশ্বৰিং ফুড ছেফটি ৰাইট চ' এইখিনি ইছ্যুজ আছে এয়া দেখিছে চ' এয়া ৱৰ্ল্ড হেল্থ অৰ্গেনাইজেশ্যনে কৈছে এইবিলাক আপোনালোকে মনত থৈ দিব পাৰে চ' অলমষ্ট 1 in 10 people fall ill দেখিছে and 33 million healthy life years lost so globally এইখিনি আমি গম পাইছো আৰু food borne disease can be deadly especially in children দেখিছে 4,20,000 পৰ্যন্ত ডেথ হৈছে so children account for almost 1 out of 3 of the death from foodborne disease so আটাইতকৈ বেছি ইম্পেক্ট সৰু ল'ৰা ছোৱালী গাত পৰিছে হয়নে so এইখিনি মনত থৈ দিব so এই সন্দৰ্ভত কি ফুড সেফটি ইনিচিয়েটিভছ অনা হৈছে আমি যদি গ্লোবাল প্লেটফৰ্মত চাওঁ টু কম্বেট ফুড বৰ্ন ইলনেছ এণ্ড প্ৰমোট ফুড হাইজিন The World Health Organization, that is WHO, আপোনালোকে নিশ্চয় জানে, created food safety initiative in the year 1978. Alright, লগতে WHO members nation prioritize food safety and implemented targeted measures through multidisciplinary and multi-sector initiative. আৰু international health laws established কৰা হৈছিলে in the year 2007 that it aims to address the and prevent health risks posed by the foodborne illness. Alright, আৰু লগতে World Health Organization it released WHO Global Strategy for Food Safety 2022-2023 ঠিক আছে এটো মনত ৰাখিব ইম্পৰ্টেন্ট হয় ফুড সেফটি ৰিলেটেড কিবা প্ৰশ্ন আহিলে আমি এই ইনিচিয়েটিভটো কথা ডেফিনেটলি মেনশন কৰিবই লাগিব So this strategy aims to create a safer and healthier world by promoting stronger food safety system around the globe ঠিক আছে So ইয়াত যদি আমি ইম্পৰ্টেন্ট পইণ্টস কিছুমান যদি চাওঁ ভিজন যেটো হয় of WHO Global Strategy for Food Safety আমি গম পাম to ensure that all people everywhere consume safe and healthy food right যি কোনো জায়গাতে নহওক কিয় আমাৰ গোটে ওয়াৰ্ল্ডৰ সবে যেন কনজিউম সেফ এণ্ড হেলদি ফুড ৰাইট আৰু যেটো ফোকাস ৰখা হৈছে strengthen multi sectoral collaboration and innovative public health approaches to food safety alright so this is important লগতে আমাৰ যদি ভাৰতবৰ্ষত আমি চাওঁ Food Safety and Standards Authority of India যথেষ্টখিনি responsibility আছে so it was founded under the Food Safety and Standards Act of 2006 মনত ৰাখিব it sets standards for food articles and regulates their manufacture storage distribution sale and import to ensure the availability of healthy and safe food right গুটে দায়িত্বভাৰ FSSAI লয় This is important. Aru, the Ministry of Health and Family Welfare administers the FSSAI. Aru headquarter code is Delhi ase. Alright, so ito mona rakhibo. So ama Bharat borkho joti kiba enoka dhৰণৰ প্ৰশ্ন হতে আমি দিতে FSSAI কথা কব লাগিব. Alright. So লগতে কিছু recommendation দিয়া হৈছে for ensuring food safety যেনে ধৰক develop and update standards very important so দিনক দিনে ইমানখিনি advancement হৈ আছে হে সন্দৰ্ভত আমি standards সমূহ update কৰি থকা বহুতখিনি প্ৰয়োজন আহি পৰিছে so implement clear science based standards aligned with international guidelines alright There's a regular inspections and testing very important conduct regular inspection robust laboratory testing and enforce strict penalties for non compliance যদি কোনবাই mislabelling কৰি আছে right so এনেকা issues আমি দেখিছো born vida ক্ষেত্ৰতে হক হয়নে so তাত তেওঁলোকে খুব হাই মাত্ৰাত সুগাৰ ইত্যাদি দিয়া হৈছিল লগতে আমাৰ চেৰেলেকৰ ক্ষেত্ৰটো নেসলে যেটো প্ৰডাক্ট আছিল হেটো দেখিছো তেওঁলোকো বিশেষকৈ ইন্ডিয়ান মাৰ্কেটত খুব হাই সুগাৰৰ পৰিমাণ দিছিল ৰাইট সো এইখিনি চাই থকা ভাল লগতে ইফেক্টিভ ৰিকল সিস্টেম সো এস্টাব্লিশ ইফেক্টিভ ৰিকল সিস্টেম এণ্ড পাব্লিক awareness campaigns to manage risk and educate consumer on proper food handling লগতে ট্ৰেইনিং এণ্ড সাপোৰ্টৰ বহুত প্ৰয়োজন আছে provide training programs for food handlers support food safety research and adopt innovative technologies right Our stakeholders collaboration very important encourage stakeholders to work together to enhance food safety practices all right so ekhini jani thoto bhal
Now, based on this topic, এটা mains perspective প্ৰশ্ন আগবঢ়োৱা হৈছে. Discuss the importance of food safety in ensuring public health and well-being. What are the major challenges in maintaining food safety in India? Suggest measures that can be implemented to overcome these challenges. So, it 15 marks of question হয় within 250 words. আপোনালোকে practice কৰি চাব পাৰে. Moving forward, আমাৰ next topic to লোৱা হৈছে the Indian Expressৰ পৰা demand for special category status. বহুত বেছি significant topic হয়, right? আমাৰ means perspective আমি যদি চাওঁ GS paper 2 হওক এনেকুৱা ধৰণৰ প্ৰশ্ন সুধি দিব পাৰে, লগতে GS paper 3 সন্দৰ্ভতো. So, current context to বুজো. The talks over special category status from Bihar and Andhra Pradesh have once again gained momentum after Lok Sabha elections. So, election result আপোনালোকে নিশ্চয় গম পাইছে, হয়নে? So, Nitish Kumar আৰু Andhra Pradeshৰ তেওঁলোকে আগবাঢ়ি আহিছে support কৰিবলে আৰু তাতে তেওঁলোকে এটা special category statusৰ demand এটা কৰিছে. Alright, so এই বিষয়ে খুব নিউজত চৰ্চিত হৈ আছে. এটা আমি জানিব লাগিব special category status নো হয় কি. Alright. So about special category status joti ami sao, it is a classification granted by the center to assist the development of the states that face geographical or socio-economic disadvantage. So kisuma rajyo enoka thake খুব বেছি পিছপৰা থাকে, হয়নে? অকমান জিওগ্ৰাফিক্যাল কনসার্নস থাকে, হিলি টেৰেইন বা ইত্যাদি এনেকুৱা ধৰণৰ থাকে. সো সেই সন্দৰ্ভত ভালকে ইউনিফৰ্ম ডেভেলপমেন্ট আনাৰ অকমান অসুবিধা আহি পৰে. সো দে নিড সাম স্পেশাল ট্ৰিটমেন্ট. সেই কাৰণে নামটোতে যেহেতু কোৱা হৈছে স্পেশাল ক্যাটেগৰি স্ট্যাটাস, সেই ৰাজ্যসমূহক স্পেশাল ক্যাটেগৰি স্ট্যাটাস দিয়া হয়. তাত ধৰক এক্সট্ৰা ফান্ড ডিভলিউশন কৰা হয়, হয়নে? সো তেওঁলোকক অকমান বেছি কে আসলতে এড্ৰেছ কৰা হয়. So that is special category status. So it was introduced in the year 1969 ito mono rakhibo on the recommendation of the 5th Finance Commission. So 5th Finance Commission e recommend koisile about special category status aru kite introduce kora hoisile in the year 1969. All right. So it was aimed at providing certain states with additional support to overcome geographical and infrastructure handicaps. Jeto mo koiso he rajyo homo bahut khini pispori thake, তেওঁলোকক আকৌ এটা সমান পৰিমাণত লৈ আনিবলৈ হলে এক্সট্ৰা ট্ৰাষ্ট দিব লাগিব, ৰাইট? সো হে এক্সট্ৰা যতন এই স্পেশাল ক্যাটেগৰি স্ট্যাটাসে আগবঢ়ায়. সো যি সমূহ স্টেটস কভাৰ কৰা হৈছিলে, সো ইন দ্য ইয়াৰ 1969 3 states জম্মু এণ্ড কাশ্মীৰ, আসাম এণ্ড নাগালেণ্ড দেখিছে. সো আমাৰ অসম হৈছে স্পেশাল ক্যাটেগৰি স্ট্যাটাসত আছে. সো we granted the SCS. Subsequently 8 more states যেনে ধৰক অৰুণাচল, মণিপুৰ, মেঘালয়, মিজোৰাম, ছিকিম, ত্ৰিপুৰা, Himachal Pradesh, Uttarakhand were given SCS by the erstwhile National Development Council. Alright, so ito mono rakhibo. So বৰ্তমান দিনত এই সমূহ ৰাজ্যই স্পেশাল ক্যাটেগৰি স্ট্যাটাস লাভ কৰি আছে. Alright. So কিছুমান ফ্যাক্টৰস কনসিডাৰ কৰিব লাগিব for granting SCS. Right, they are hilly and difficult terrain hobo lagibo jehetu mo koiso geographical kisman barriers thakibo pare. So low population density or sizable share of the tribal population, hoine? So this is one of the another criteria. Logote strategic location along the international borders, dekhise along the internet ita amar ohomot jenege dekhise Bangladesh ase, international borders ase. So jehetu উত্তৰাখণ্ড বা যি হক এইখিনি ৰাজ্যত যত এতিয়া দিয়া হৈছে SCS সব এটা ইন্টাৰনেশ্যনেল বৰ্ডাৰ তেওঁলোকে শেয়াৰ কৰি আছে. লগতে ইকোনমিক এণ্ড ইনফ্ৰাষ্ট্ৰাকচাৰ ব্যাকৱাৰ্ডনেছ যেহেতু মোক খুব পিছপৰি থকা হয়, এণ্ড নন ভাইবল নেচাৰ অফ দ্য ষ্টেট ফাইনেন্সেছ, ঠিক আছে? চ' দিজ আৰ চাম অফ দ্য ক্ৰাইটেৰিয়া ফৰ ডিক্লাৰিং আ ষ্টেট এজ স্পেচিয়েল কেটেগৰী ষ্টেট. আৰু যদি আমি পেৰামিটাৰ্ছ ডেট ৱাজ ছেট বাই মিনিষ্ট্ৰী অফ কমাৰ্চ এণ্ড ইণ্ডাষ্ট্ৰী চাওঁ আৰু প্লেনিং কমিশ্যন চাওঁ, ইয়াত যিহেতু মই কৈছোঁ জিঅ'গ্ৰাফিকেল আইচলেশ্যন ডেট পাৰফেক্টলি ফিটছ আৱাৰ নৰ্থ ইষ্টাৰ্ণ ষ্টেটছ, লগতে ইনএচেচিবল টেৰেইন, poor resource base, remoteness to larger market and poor infrastructure. দেখিছে? আৰু প্লেনিং কমিশ্যনৰ মতে হিলি এণ্ড ডিফিকাল্ট টেৰেইন হ'ব লাগে, low population density, strategic location along the borders with neighboring countries, and economic and infrastructure backwardness and non-viable nature of the state finance. Alright, so overall আমি এইখিনি মানি চলিব পাৰোঁ. These are the parameters for declaring a state as special category status. Alright?
সো বেনিফিটস কি এভেইল কৰে যদি এখন ৰাজ্যক স্পেশাল ক্যাটেগরি স্ট্যাটাস লাভ কৰে সো দ্য SCS states used to receive grant based on the Gadgil-Mukherjee formula so Gadgil-Mukherjee formula এটা কৈছে যে which earmark nearly 30% of the total central assistance so central assistance প্ৰায় 30% শতাংশৰ ফান্ড এই ৰাজ্যসমূহলে গৈছিলে যাতে তেওঁলোকক আৰু এক্সট্ৰা ট্ৰাষ্ট দি আগবঢ়াই নিব পাৰে ইন দ্য ডেভেলপমেন্ট অফ দ্য কান্ট্ৰি ঠিক আছে however after the abolition of the planning commission আপোনালোকে নিশ্চয় জানে planning commission abolish কৰা হ'ল আৰু যেটো 14th and 15th finance commission আছে তেওঁলোকে কি কৰে this assistance to SCS states have been subsumed in an increased devolution of divisible pool funds for all states ঠিক আছে সকলো ষ্টেটছত যেহেতু অকমান চেঞ্জ কৰি দিয়া হ'ল এখিনি subsume কৰি দিয়া হ'ল যেহেতু 30% কে দিয়া হৈছিল হেতু আতৰাই এটা গোটেই ষ্টেটছ সমূহক 41 পৰ্যন্তলে আগবঢ়াই দিলে from 32% ঠিক আছে আৰু লগতে এক্সট্ৰা বেনিফিটস দিলে যেনে ধৰক additionally in SCS states the central state funding of the centrally sponsored scheme is divided in the ratio 90:10 so আপোনালোকে নিশ্চয় শুনিয়ে আছে যিখিনি নৰ্থ ইষ্টাৰ্ণ হিলি ৰিজনছ বিলাকক 90:10 ত যিখিনি centrally sponsored schemes সমূহ ফান্ড কৰা হয় য'ত চেণ্টাৰে দিব 90% আৰু ষ্টেটে দিব 10% ঠিক আছে সো হে ভাৰটো কমাই দিয়া হয় ৰিলেক্স কৰি দিয়া হয় So far more favorable than 60:40 and 80:20 splits for the general category states. Alright? So ইয়াৰ উপৰিও যিখিনি special category states থাকে they enjoy special industrial incentives such as income tax exemptions, custom duty waivers, reduced excise duty, corporate tax exemptions from certain period. লগতে concessions also exemptions relating to GST and lower state and central taxes alright so ekhiniu benefits lab kore alright eta issue to hol jehetu Bihar aru Andhra Pradesh aku je special category status to bisaise ta ki issues hobo so granting SCS status comes with a significant financial burden on the central government itia sauk jehetu already iman kikhon rajyo SCS under ase এতিয়া যদি আকো বিহাৰকো ইন্টিগ্ৰেট কৰা হয় আন্ধ্ৰ প্ৰদেশকো ইন্টিগ্ৰেট কৰা হয় ফাইনান্সিয়াল বাৰ্ডেনটো আৰু বৃদ্ধি পাব ৰাইট সো যেহেতু 90:10 ইমানখিনি ইয়াত দিয়া হৈছে এইখিনি SCS এটা হে বিহাৰ আৰু আন্ধ্ৰ প্ৰদেশকো দিব লাগিব হয়নে সো it would need to allocate more resource to these states potentially impacting spending on the other priorities যত বেলেকত তেওঁলোকে ভৰাব পাইলেহেতেন ক্যাপিটাল এক্সপেন্ডিচাৰ ইত্যাদি কৰিব পাইলেহেতেন তাৰ ফলত হেখিনি আকৌ মোবিলাইজ কৰি দিয়া হ'ব হয়নে সো শিফট কৰি এটা SCS category দিব লাগিব আৰু also it could dilute benefits for existing SCS states হয়নে যেহেতু ইমান লিমিটেড ফান্ড নাথাকে আমাৰ আসলতে আনলিমিটেড ফান্ড নাই কিছুমান লিমিটেড ফান্ড হে আছে হেতু পৰত ভিত্তি কৰি হে গুটে বাজেটখন বনোৱা হয় সো যেহেতু এই কিখন ৰাজ্যৰ কাৰণে আসলতে ফান্ডটো এলট কৰি থৈ দিয়া আছে এটা যদি এদিখিনি আৰু এক্সপান্ড হয় ইয়াৰ মাজতেটো গুটে ফান্ডটো পুল কৰিব তিতা কি হ'ব এক্সিস্টিং যি সকল SCS আছে তেওঁলোকৰ কাৰণেও ভাৰটো অকমান বেছি নাটনি হৈ পৰিব ৰাইট বেছি স্ক্ৰাঞ্চ কৰিব লগা হ'ব so could dilute the benefits of existing SCS state as the total pool of funds would be spread further দেখিছে আৰু declaring these states as SCS could lead to demands from other states facing similar challenges putting further strain on central finances right so এই দুখন ৰাজ্যক যদি দি দিয়ে automatically এটা way খুলি দিয়া হ'ব বাকি ৰাজ্যবিলাকো ডিমান্ড কৰিব ৰাইট কাৰণ চাও সিমানখিনি আমি জাস্ট ডিসকাস কৰিলো যে কি ক্ৰাইটেৰিয়া ওপৰত ভিত্তি কৰি আমি এখন ৰাজ্যক SCS ক্যাটেগৰি দিব পাৰো ইটো যদি আপোনালোকে ভালকে মন কৰে আন্ধ্ৰ প্ৰদেশ বা বিহাৰত ডিফিকাল্ট টেৰেন তেনেকুৱা ইমান নাই হয়নে বা ধৰক এই সমূহ ইন্টাৰনেশ্যনেল বৰ্ডাৰ লগত ইমান ৰিলেটেডো নাই আন্ধ্ৰ প্ৰদেশ কোটো বেলেগ ইন্টাৰনেশ্যনেল বৰ্ডাৰ লগত জড়িত হৈ আছে শেয়াৰ কৰি আছে হয়নে সো কিছুমান ক্ৰাইটেৰিয়া ফুলফিল কৰা নাই সো লেটস সি আহিবলগীয়া দিনবিলাকত কি হয় বাট দিস আর সার্টেন ইস্যুস অলৰাইট সো এখিনি থৈ দিব মনত কাৰণ প্ৰশ্ন খুদি দিবও পাৰে সো এটা কনক্লুজন এণ্ড ৱে ফৰৱাৰ্ড দিয়া হৈছে এই এডিটৰিয়েলটোত যে ইণ্ডিয়া strides towards becoming a 5 trillion economy and debate around SCS underscores the need for a nuanced approach to development
ঠিক আছে so the lessons learned from the SCS experience could inform future strategies aimed to reducing disparities and promoting a more harmonious development pattern across the nation. It is imperative that the spirit of cooperative federalism guides the dialogue on SCS, ensuring that all regions of the India can share in the fruit of economic progress. Alright, so এনেকুৱা ধৰণৰ conclusion বা way forward সমূহ আপোনালোকে handy কৰি ৰাখিব পাৰে কিয়নো এক্সামত যদি হুদে ধুনীয়াকৈ আপোনালোকে পেন ডাউন কৰিব পাৰিব ঠিক আছে এটা based on this topic এটা mains perspective প্ৰশ্ন আগবঢ়োৱা হৈছে special category status is often seen as a one size fits all solution for regional disparities. Discuss the limitation of SCS and suggest more nuanced approach to promoting balanced development across the Indian states. So এইটো 15 marks of question হয় within 250 words আপোনালোকে practice কৰি চাব পাৰে ঠিক আছে ইতিয়াৰ পৰা আপোনালোকে আমাৰ ভিডিঅ'ছবোৰৰ PDF সমূহ লাভ কৰিব পাৰিব আমাৰ কেৰিয়াৰ ক্লাছৰ WhatsApp চেনেলটোত গৈ আৰু WhatsApp চেনেলটোৰ লগত জড়িত হ'বলৈ এই ভিডিঅ'টোৰ তলত যেটো ডেসক্ৰিপচন বক্স আছে তাতে এটা লিংক প্ৰভাইড কৰা হৈছে সেই লিংকটোত ক্লিক কৰিলে আমাৰ লগত আপোনালোক জড়িত হ'ব পাৰিব আৰু তাতে এক্সাম ৰিলেটেড বিভিন্ন ধৰণৰ PDFs সমূহ এভেইল কৰিব পাৰিব ঠিক আছে Alright. So এইখিনি আসলে আজি আমাৰ টপিক সমূহ I hope it is beneficial আৰু আপোনালোকৰ যদি কিবা ফিডব্যাক বা কিবা ডাউট থাকে আমাৰ কমেন্ট সেকশন দিবলে নাপাহৰিব Till then bye bye